Hi, I am Nazia. কোনো খৰচ নাই, জাষ্ট আমি কিছুমান টেকনিক জানিব লাগে। বাথৰুমত গিজাৰ আছে আজিকালি সকলোৰে বিচাৰে যে মই এইটো ফেচ ৱাছ ইউজ কৰিছোঁ এইটো ৰিজনৰ কাৰণে, সেইটো আপোনালোকে সোনকালে পাব। পানীৰ ভাপটো বুজো আৰু চিল্ক কাপোৰৰ হ'ব লাগে। ইমান টাইম লগাই দি থাকোঁ তেনেহ'লে সেই পিম্পলছটো অকণমান পিছত ড্ৰাই হৈ যায়। ইমানখিনি পাৱাৰ আছে। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। যদি আপোনালোকে নতুন হয় মোৰ চেনেলটোত, হাই, আই এম নাজিয়া আৰু মই বিউটি আৰু ৱেলনেছৰ ওপৰত ভিডিঅ' বনাওঁ। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ভিডিঅ'টো চাই লওক শেষলৈকে। যদি আপোনালোকে ভাবে যে মোৰ ভিডিঅ'বোৰ বেনিফিচিয়েল হয় আপোনালোকৰ বাবে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ভিডিঅ'টো আছিল অল এবাউট আমি কেনেকৈ কম খৰচত বা কোনো খৰচ নোহোৱাকৈ কেনেকৈ স্কিন কেয়াৰ কৰিব পাৰোঁ, তাৰে কিছুমান টিপছ আৰু ট্ৰিক্স মই দিব চেষ্টা কৰিম, যিবিলাক আমি ঘৰতে ইউজ কৰিব পাৰোঁ। তাত কোনো খৰচ নাই, জাষ্ট আমি কিছুমান টেকনিক জানিব লাগে, যিটোৱে আমাৰ স্কিন কেয়াৰ ৰুটিনখন ইম্প্ৰুভ কৰিব পাৰে। প্ৰথমটো স্কিন কেয়াৰ টিপছ হৈছে মুখত ঠাণ্ডা পানী লগোৱা। য়েছ, কোল্ড ৱাটাৰ। মুখত আমি বিশেষকৈ ঠাণ্ডাৰ দিনত বহুতেই নিশ্চয় বাথৰুমত গিজাৰ আছে আজিকালি সকলোৰে, গিজাৰ ইউজ কৰে বা ঠাণ্ডাত আমি অলপ প্ৰব্লেম পাওঁ ডাইৰেক্ট ঠাণ্ডা পানী লগাব, কিন্তু ঠাণ্ডা পানী আমাৰ কাৰণে বেষ্ট হয়। যদি আপোনালোকে বিশেষকৈ ঠাণ্ডাৰ দিনত, এতিয়াতো বাৰু গৰম দিন, এতিয়া সকলোৱে ঠাণ্ডাই ইউজ কৰে, কিন্তু ঠাণ্ডাৰ দিনৰ কাৰণে মই কৈ দিওঁ, ঠাণ্ডাৰ দিনত যদি আপোনালোকৰ বহুত বেছি প্ৰব্লেম হয়, তেতিয়া অকণমান কুহুমীয়া টাইপ লিউক ৱাৰ্ম ৱাটাৰ কৰি ল'ব, কিন্তু ডাইৰেক্ট গৰম পানী নকৰিব বা নলগাব, কাৰণ গৰম পানীয়ে স্কিনৰ এচেঞ্চিয়েল অইলটো বাহিৰ কৰি দিয়ে আৰু স্কিনখন ড্ৰাই আৰু ওপৰৰ যিটো আমাৰ লেয়াৰ হয় স্কিনৰ, এইটোক ডেমেজ কৰি দিয়ে। চ' বি কেয়াৰফুল। আৰু ছেকেণ্ড টিপছটো হৈছে আমি আমাৰ ফেচ ৱাছটো মুখত কিমান টাইম লগাওঁ। য়েছ, কাৰণ আমি সকলোৱে নিশ্চয় জাষ্ট ফেচ ৱাছটো এনেকৈ লগাই উঠিয়ে পানী মাৰি দিওঁ, নহয়নে? কিন্তু আমাৰ আজিকালি যিবিলাক ফেচ ৱাছ আছে, ধৰক মই আপোনাক ৰেকমেণ্ড কৰিছোঁ চেলিচিলিক এচিড বেছড ফেচ ৱাছটো। চেলিচিলিক এচিডটোৱে যদি মুখখনত কাম কৰিব লাগে, বা ধৰক একদম চিম্প্লিফাইড কৰি কৈছোঁ, আপুনি এটা নিম ফেচ ৱাছ ইউজ কৰি আছে, ঠিক আছে? যদি নিমটোৱে আপোনাৰ মুখত ভালদৰে কাম কৰিব লাগে, তেতিয়া নিশ্চয় নিমটোৱে অকণমান টাইম হ'লেও ল'ব স্কিনখনত এডজাষ্ট হ'বৰ কাৰণে বা স্কিনখন ঠিক কৰিবৰ কাৰণে। তো যদি আমি একেবাৰে ফাষ্ট যদি মুখখনত লগাই যদি থৈ দিওঁ, নিমটোৱে কেনেকৈ কাম কৰিব? নিমটোৱেতো সময়ে নাপালে কাম কৰিবৰ বাবে। সেইকাৰণে ফেচ ৱাছটোক 1 মিনিট সময় দিব। আপুনি হয়তো মাছাজ কৰিও থাকিব পাৰে, নতুবা আপোনাৰ যদি জল্দি মাছাজ কৰা হৈ গৈছে, 1 মিনিট টাইম অকণমান ৰৈ দিব, কিবা বেলেগ কাম কৰিব, তাৰপিছত থৈ দিব। তেতিয়াহে আপোনালোকে যিটো ডিজায়াৰ্ড ৰিজাল্ট বিচাৰে যে মই এইটো ফেচ ৱাছ ইউজ কৰিছোঁ এইটো ৰিজনৰ কাৰণে, সেইটো আপোনালোকে সোনকালে পাব। আৰু থাৰ্ডলি হৈছে ষ্টিম ব্যৱহাৰ কৰা। এতিয়া ষ্টিম বুলি ক'লে আমি পানীৰ ভাপটো বুজোঁ। পানীৰ ভাপটোৰ কাৰণে আপোনালোকে ডাইৰেক্ট আমি যে টাৱেল লৈ এনেকৈ যে ষ্টিম কৰোঁ, সেনেকৈ গৰম পানী লৈও একেবাৰে উতল অহা গৰম পানী, যিটোৰ পৰা একেবাৰে ষ্টিম ওলাই থাকে, ধোঁৱা ওলাই থাকে, তেনেকৈও কৰিব পাৰে টাৱেল লৈ, নতুবা আজিকালি ষ্টিম কিনিব পায়, সেইটোও কৰিব পাৰে। আৰু সেইটো ব্যৱহাৰ কৰিলে কি হয়, আমাৰ আমাৰ যিবিলাক প'ৰ্ছ আছে ন স্কিনৰ, সেইবিলাক অ'পেন হৈ যায় যেতিয়া আমি ষ্টিম ল'ম। অ'পেন যেতিয়া হ'ব, তাৰে পিছত যেতিয়া আপুনি কিবা এটা ফেচ পেক নতুবা ক্লিনজাৰে যদি ফেচ ৱাছে যদি আপুনি ভালদৰে কৰে, তেতিয়া কি হয়, প'ৰ্ছবিলাক অলৰেডি আমাৰ কি হয়, নোমবিলাক থিয় হৈ যায়, নহয়নে? ষ্টিম কৰিলে চাবচোন মুখখন কিবা এটা নোমবিলাক থিয় হৈ যায়, আৰু তেতিয়াই আমাৰ প'ৰ্ছবিলাক অ'পেন হৈ যায়। আৰু যেতিয়া প'ৰ্ছবিলাক অ'পেন হয়, তেতিয়া যদি আমি ভাল কিবা এটা লগাই দিওঁ, তেতিয়া প'ৰ্ছবিলাকে লগ এবজৰ্ভ কৰি লওঁ, আৰু তাৰপিছত স্কিনখনে সেই যিখিনি ইম্পৰ্টেণ্ট বস্তু সেইখিনি পাই যায়। আৰু যদি আপোনালোকৰ একনে পিম্পলছৰ সমস্যা আছে, সেইটো আপোনালোকে জল্দি নোহোৱা কৰিব পাৰিব। হৈছে আপোনাৰ পিলো কভাৰটো কেনেকুৱা হ'ব লাগে আৰু কিমান দিনৰ মূৰত চেঞ্জ কৰিব লাগে। আপোনাৰ পিলো কভাৰটো মেক্সিমাম আমাৰ কটনে ইউজ হয় বাৰু, গৰমৰ কাৰণে কটনে ঠিকে আছে, কিন্তু এনে নৰ্মেলি যদি স্কিন আৰু হেয়াৰৰ কথা ক'ব যাওঁ, তেতিয়া পিলোটো চিল্ক কাপোৰৰ হ'ব লাগে। তেতিয়া আমাৰ কি হয়, যেতিয়া
সিল্ক কভাৰ হয় তেতিয়া আমাৰ মুখখনত ৰিংকল নপৰে, হেয়াৰ ফল বেছি নহয়, এনেকুৱা ধৰণৰ বহুতো বেনিফিটছ আছে সিল্ক কভাৰৰ। সেইকাৰণে মই ৰেকমেণ্ড কৰোঁ আপোনালোকে যদি পাৰে সিল্ক কভাৰ লগাব পাৰে। আৰু মেইন কথাটো হৈছে সিল্ক কভাৰ নলগালেও আপোনালোকৰ যিটো নৰ্মেল পিলো কভাৰ হয় সেইটো যাতে 2 দিনৰ মূৰে মূৰে ৱাছ কৰে আৰু চেঞ্জ কৰে। পিলো কভাৰত নানান ধৰণৰ বেক্টেৰিয়া বীজাণু লাগি থাকে, তাৰ ফলত স্কিনখন আৰু বেছি পিম্পলছ একনেৰ সমস্যা আহি পৰে। আৰু পিম্পলছ একনেৰ এটা মেইন ৰিজন হৈছে পিলো কভাৰটো। গতিকে পিলো কভাৰটো 2 দিন বা 3 দিনৰ মূৰে মূৰে আপোনালোকে চেঞ্জ কৰিব। আৰু 5 নম্বৰত আছে এপ্লাই আইচ। য়েছ, আইচ আমি সকলোৱে জানো যে পিম্পলছত আইচ এটা যদি অকণমান টাইম লগাই দি থাকোঁ তেনেহ'লে সেই পিম্পলছটো অকণমান পিছত ড্ৰাই হৈ যায়। আইচৰ ইমানখিনি পাৱাৰ আছে, সেইকাৰণে আপোনালোকে যদি গৰমৰ দিনত স্পেচিয়েলি যদি ৰাতিপুৱা উঠি আইচিং কৰে মুখখন টাইট হৈ যায়, পাফিনেছটো গুচি যায়, আৰু লগতে যদি আপোনালোকৰ একনে পিম্পলছো হৈ আছে তেনেহ'লে সেইখিনিও ড্ৰাই আউট হৈ যায়। তেতিয়া আপোনালোকে আইচিং কৰক ৰেগুলাৰলি, স্কিন টাইট হৈ থাকিব, স্কিন ফাৰ্মিং হ'ব, স্কিনখনত ফাৰ্মিং এটা দেখা যাব। গতিকে আইচিং কৰাটো এটা বহুত ভাল অভ্যাস বুলি মই ভাবোঁ। নম্বৰ 6ত আছে ইউজ ছেপাৰেট টাৱেলছ অৰ টিশ্যু। গতিকে যদি আপুনি টাৱেল ব্যৱহাৰ কৰে ফেচৰ কাৰণে তেনেহ'লে ছেপাৰেটকৈ ল'ব, বডিত ইউজ কৰাখন ফেচত নকৰিব আৰু কাৰো লগত শ্বেয়াৰ নকৰিব। আৰু যদি আপুনি ইয়াতকৈও বেছি ভালদৰে বেক্টেৰিয়া ফ্ৰী হৈ থাকিব বিচাৰে তেনেহ'লে টিশ্যু ব্যৱহাৰ কৰিব। তেতিয়া ডেইলি এখন এখন টিশ্যু পেলাই দিলে হ'ল ব্যৱহাৰ কৰি, তেতিয়া আপোনাৰ কোনো ধৰণৰ বেক্টেৰিয়াৰ প্ৰব্লেম নাহে একেবাৰে। যে আপোনাৰ যদি ফেচ টাৱেলখন ধোৱাত এলাহ লাগে কিবা লাগে তেতিয়া টিশ্যু ব্যৱহাৰ কৰিব পাৰে, একদম ইজি হয় এইটো। নম্বৰ 7ত আছে আপুনি শুই দিয়াৰ আগত, আপোনাৰ ৰাতি শোৱাৰ আগত 1 ঘণ্টা আগত নাইট স্কিন কেয়াৰখন কৰিব। কাৰণ প্ৰডাক্টছবিলাক এবজৰ্ব হওঁতে কমচে কম 1 ঘণ্টা টাইম লয়। গতিকে যদি স্কিন কেয়াৰখন কৰি আপুনি শুই দিয়ে তেনেহ'লে গোটেইখিনি বস্তু আপোনাৰ পিলো কভাৰটোৱে এবজৰ্ব কৰি ল'ব, শুহি ল'ব। তাৰপিছত আপুনি স্কিন কেয়াৰ নকৰা আৰু কৰা একেই হৈ যায়। নম্বৰ 8ত আছে লেমন ৱাটাৰ। লেমন ৱাটাৰ মই ফেচত লগাবৰ কাৰণে নহয়, যিহেতু আমি ডেইলি 2 to 3 লিটাৰ্ছ পানী খাবই লাগে, তাৰ লগত অকণমান লেমন জুচ স্কুইজ কৰি ল'ব। লৈ তাত কোনো চেনি নিমখ দিব নালাগে, আপোনাৰ যিটো ৱাটাৰ বটল তাতে এনেকৈ ল'ব, লৈ দিনটো খাই থাকিব। আপুনি নিজে গম পাব আপোনাৰ স্কিনত কিমানখিনি ডিফাৰেঞ্চ আহি পৰিছে। কাৰণ লেমন জুচত থাকে ভিটামিন চি হাই পৰিমাণৰ, আৰু যেতিয়া আপুনি ভিটামিন চি ইনটেক কৰি থাকিব গোটেই দিনটো তেতিয়া আপোনাৰ স্কিনত বহুত ধুনীয়া এটা ৰিজাল্ট আহি পৰিব। আৰু 9 নম্বৰটো হ'ল ইউজ এন আমব্ৰেলা। এইটো সকলোৱে জানে ছাতি ব্যৱহাৰ কৰিব লাগে, কিন্তু মই এইটো মানে আজিকালি বহুতেই পাহৰি যায়, ময়ো পাহৰি যাওঁ। এইটো এটা মনত কৰি দিলোঁ আপোনালোকক যে ছাতি ব্যৱহাৰ কৰিব। কাৰণ অল দ্য টাইম আমি গাড়ীত ট্ৰেভেল কৰি নাথাকোঁ, নিশ্চয় গাড়ীৰ পৰা নামাৰ লগে লগে আকৌ ছান এক্সপ'জাৰ আহি যায়, ছানস্ক্ৰীন লগালেও ছাতি এটা ব্যৱহাৰ কৰিব। এইটো বহুত ট্ৰেডিশ্যনেল মেথড হয় কিন্তু বহুত বেনিফিচিয়েল হয় স্কিনৰ কাৰণে, ছাতি ব্যৱহাৰ কৰক। আৰু 10 নম্বৰটো হৈছে লাভ ইয়'ৰ স্কিন, একচেপ্ট ইয়'ৰ স্কিন এণ্ড এনহেন্স ইয়'ৰ স্কিন। কেতিয়াও আপুনি আপোনাৰ স্কিন টোনটোক চেঞ্জ কৰিব নিবিচাৰিব, যেনে আছে তেনেকৈ এনহেন্স কৰক, তেনেকৈ ইম্প্ৰুভমেণ্ট কৰক। একনে পিম্পলছ আছে, ডাৰ্ক স্পট আছে, পিগমেণ্টেশ্যন আছে, সেইখিনি ৰিমুভ কৰাত ফ'কাছ কৰক। কেতিয়াও আপোনাৰ স্কিন টোনটো ৰিমুভ কৰিব চেষ্টা নকৰিব, কাৰণ সেইটো ইম্পচিবল। আৰু সকলোৰে স্কিন টোন বিউটিফুল হয়, গতিকে সেইটোক একচেপ্ট কৰক আৰু হেপ্পী থাকক। চ' আজিৰ কাৰণে ইমানখিনিয়ে আছিল। ভিডিঅ'টো যদি ভাল লাগিল লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। চ' আকৌ লগ পাম এনেকুৱা এটা নতুন ভিডিঅ'ত। চ' টিল দেন টেক কেয়াৰ এণ্ড বাই বাই।